মানে বাছা ষ্টাইলটো আপোনালোকৰ লগত একেই নে এনেকে বাছিছে ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু ইফালে মা কামত লাগি আছে ঘৰত আহিলে জানি জীয়েকবোৰক কাম কৰিবলৈ নিদিয়ে তেনেকৈ মাকহঁতে মোৰো সেই একেই জোৰ কৰি কৰি হাতৰ পৰা কামবোৰ ল'লেও আকৌ থপিয়াই থপিয়াই লৈ গুচি যায় মৰমতে ৰাখে আলাসতে ৰাখে বিয়া দিয়া আগৰ সময়খিনি নিচিনাকৈ বিয়াৰ পিছতো তেনেকৈয়ে ৰাখে আৰু আজি দেউতা আহি আছে মানে শাহু শহুৰ আহি আছে নগাঁৱৰ পৰা আৰু খুৰাহঁত আহিব আৰু কোন আহিব আপোনালোকে ভিডিঅ'বোৰ কাণ্টিন শেষলৈকে চালে গম পাব আৰু তেওঁলোকে দেৰিকৈ আহিছে এতিয়া আবেলি 4:30 হ'ল এতিয়া ওলাইছেহে ঘৰৰ পৰা আৰু কেইটাত আহি পায় সেইখিনিও দেখাম আজি হঠাৎ আচলতে প্লেনিং হ'ল তেওঁলোকৰো যে ইমান দিন দেখা নাই মিষ্টাৰক সেইকাৰণে চাবলৈ মন কৰিলে আৰু হ'বই তেনেকুৱা কিয় নহ'ব আৰু আজি আমাৰ আইটেমত কি কি থাকে সেয়াও দেখাম বেমাৰী চাবলৈ আহিব যদিও আইটেমত থকাখিনি দেখাবই লাগিব নমা কি কোৱা হা আইটেম থকাখিনি দেখাব লাগিব নে গতিকে চাই থাকক এয়া মায়ে পুৰা বৰপিঠা বনাই আছে আলহী আহিব বুলি একদম পুৰা এই 4টামান হৈছেহে বাকী এইবোৰ কি গুলি আছা আৰু এইফালে ৰাতিৰ কাৰণে চব্জি পুৰা ধুনীয়াকৈ কাটি থৈ দিছে ঘৰৰে বন্ধাকবি আৰু লগতে বিলাহী ওলকবি এয়া বিলাহীটোহে বাহিৰৰ বাকী ওলকবি ঘৰৰ ন কি লাগিছে মাহঁত আহি আছে কোৱা এই ভাল লাগিছে দিয়া মনটো এই চবৰে হয় নিজৰ মা দেউতা আহি থকা সময়ত চবৰে ফূৰ্তি লাগে ই লাগিছে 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 বহুদিন বেলেগত থাকিলে বাৰু ঘৰখনলৈ যাবলৈ মন যায় বেলেগত মানে ধৰি লওক এতিয়া এইটো কোৱা নাই যে মই ইয়াত থকাৰ কথা কৈছোঁ তেতিয়াহ'লে কেতিয়াবা গুৱাহাটী চাৰিআলি ফুৰিব ফুৰিব কৰিব ক'লে বিশেষকৈ যেতিয়া মানে এতিয়া ঘৰলৈ যাবলৈ মন যোৱা নাই মইতো অনবৰতে সদায় ভ্ৰমি থকা জীৱন ভ্ৰমি থকা ভ্ৰমি ভ্ৰমি উৰি থকা গতিকে মোৰ মানে অকণমান সেইটো কথা নহয় ঘৰলৈ যাবলৈ মই ঘৰত সোমাই থাকিবলৈ মই বেহে পাওঁ বেহে পাওঁ ঘূৰি ফুৰি ভাল পাওঁ ন মায়ে যোগাৰ কৰিছে চাটনি বুট আৰু এনেকৈ ধনিয়া মিক্স জলকীয়া মিক্স কৰি আৰু আমি দুটা যাওঁ অলপমান খোজকাঢ়িবলৈ এতিয়া কোৱাহি তেতিয়া কোৱা মানে অলপ আগত মানে ক্লিপটো লৈছিলোঁ মানে মই ৰেকৰ্ডিং চিষ্টটো দবাবলৈ পাহৰিছিলোঁ আৰু অলপমান যুদ্ধ হৈ গ'ল দাদা মোৰ তিনিটাৰে হাঁহি প্ৰথমে যুদ্ধ দি কথা হৈছে নহয় কোৱা এতিয়া কি কৈছে ৰেড ৰেড ৰঙিলা হৈছোঁ বোলে আমি দাদাই কৈছে আমাক বোলে যে কুকুৰাই খেদিব ৰঙা ৰঙা মই হাঁহি হাঁহি অথনি বা ভিডিঅ' কৰিব পৰা নাছিলোঁ দেউতাৰ জোতা পিন্ধি আহিছিলে দাদা আকৌ আমাৰ গলিটোতে জোতা চেণ্ডেল চেঞ্জ কৰিবলৈ আহিছে দূৰত যে নহ'ল মই ইমান হাঁহিছো হাঁহি হাঁহি ৰাস্তাত বহি দিছো মানে এপাত সেইটো আহিলো আৰু যেন তেনেকে অকমান দাদাক ফোন কৰিলে এইকণলৈকে দিব আহাচোন চেণ্ডেল এযোৰ তাৰপিছত এইকণ আহি পাওঁতে ই পাটৰো চেঙি থাকিলে মায়ে এয়া সৰু আলু কাটি আছে আটাইতকৈ প্ৰিয় আলুটো হৈছে মোৰ এয়া একদম এইটো হৈছে সৰু আলু একদম মই ভাল পোৱা আলুটো হৈছে এইটো এই কণি কণি আলু এই কণি কণি আলু অকণমানি অকণমানি এইটো আলু মই বহুত বেছি ভাল পাওঁ সেইকাৰণে মাহঁতলৈও খাওক বুলি কাটিছোঁ ধুনীয়াকৈ আৰু এইফালেতো মায়ে ৰান্ধি আছে আপোনালোকে দেখিছেই এতিয়া মই এইটোকে দেখাই আছোঁ মানে ভিডিঅ'টো কৰি আছোঁ মই মোক লগাইছে ভিডিঅ' কৰাত আৰু বাকী দুটা হ'ল ৰান্ধনি সৰু সৰু মাছখিনি ভাজি আছে ডাঙৰ মাছখিনি বোলে বিনিয়ে দেখালে মাহঁত আহি পাই গ'ল আৰু এয়া বিলাই আছোঁ দি আছোঁ এইবোৰ চাহৰ যোগাৰ মায়ে কৰি আছে মই সজাই দি আছোঁ এইফালে কোন কোন আহিছে মই দেখাম বাৰু আপোনালোকক কোন কোন আহিছে মিঠাই চাওঁ এইকেইজনী মোক চাওঁ মোক চাওঁ কি 20 টকা এয়া চব আহি গ'ল পিন্ধা চাওঁ বোলে খুৰী হাই আকৌ আকৌ সিদিনাখন নাচি দিছে চবেই কৈছে ইমান ধুনীয়া নাচিছে খুৰীয়ে কিয় ভাত খাই দিয়ে গোটেই হেতা লৈ লৈ যে এইফালে দেউতা
খুড়া ও খুড়া আজি তেজপুর আহি গল রাতি রাতি দাদা কি কথা কক কি কম মই এনে কেনে কে দি দিয়ক হব হব দিয়া হেই মামা ইয়া আমার খানা রেডি হৈ গল মাছ বিলাহি আলি সরু মাছ ভেজা আলু ভাজি ফেলে সালাদ চাটনি রাতে বেজিছে 8:30 কারণ মাহত সোনকালে যাব লাগবে সেইকারণে সোনকালে দিয়া হয়েছে ফেলে মায়ে বিলাই আছে ন দেতাহাতক মাতি দিও ধুনকে বেমাৰী খবৰ ল'বলৈ আহিছে আকৌ ৰাতি নথকা আলহী দেই বেলেগক বোলে টোপনিয়ে নাহে এতিয়া মানে ভাত পানী খাই হৈ গ'ল 10 বাজি গ'ল চব যাবলৈ লৈছে আমাৰ টুকুলি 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 ক কিবা এটা ক বাই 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 চবকে খুড়া বাই বাই আহিব পিন্ধ যাওক বাই বাই ধুনীয়াকে